আজি আমি ডিসকাস করিম আমার ইলেকট্রনিক কনফিগারেশনৰ পার্ট 2 ক্লাস 10 সাবজেক্ট সায়েন্স চ্যাপ্টার নাম্বার 5 পিরিয়ডিক ক্লাসিফিকেশন অফ এলিমেন্টস ঠিক আছে তো হিদিনাখন আমি আগৰ ভিডিওৰ ফার্স্ট এ আৰু বি পয়েন্টস আমি ডিসকাস কৰিছিলো কিন্তু আজি আমি ডিসকাস কৰিম point C2 electronic configuration or to point C is how to use it in periodic table. Sidinakhon ami electronic configuration or meaning to hikilu tar sort arrangement to hikilu aru aji ami start korim periodic table or ami kenakoi electronic configuration to use koribo lage. তো তার আগতে তোমালোকক মই দুটা পয়েন্টৰ কথা কৈছিলো পিৰিয়ডিক টেবুলৰ ফার্স্ট পয়েন্ট আছিল আমাৰ এটা পিৰিয়ড আৰু নেক্সট আছিল আমাৰ যে গ্ৰুপ এতিয়া ইলেক্ট্ৰনিক যেটো কনফিগাৰেশন আছে হেতু গ্ৰুপৰ ক্ষেত্ৰতে ইউজ হয় পিৰিয়ডৰ ক্ষেত্ৰত ইউজ নহয় তথাপিও আমি আজি ডিসকাস কৰিম দুয়োটা পয়েন্টছে পিৰিয়ডিক টেবুলৰ সো আমি ডিসকাস কৰো তো স্টুডেন্টস মই আগৰ ভিডিওত তোমালোকক দেখুৱাইছিলো যে আমি এই ডটছৰ সহায়ত কেনেকৈ পিৰিয়ডিক টেবুলখন বনাব পাৰো হাইড্ৰোজেনৰ পৰা ক্যালসিয়ামলৈকে তো আমি ফটাফট এই পিৰিয়ডিক টেবুলখন বনাই লম তোমালোকে আজি এবাৰ আকৌ চাই লবা যে আমি প্ৰথমতে 8 ডটছ দিম 1 2 3 4 5 6 7 and 8 তো ফার্স্ট ডটত আমি পুট কৰিম হাইড্ৰোজেন আৰু যেটো 8 ডটছ আছে এটোত আমি পুট কৰিম হিলিয়াম তাৰ পিছত আমি অটোমেটিক্যালি 1 by 1 প্ৰতিটো ডটৰ তলতে বহুৱাই যাম হাইড্ৰোজেন হিলিয়াম লিথিয়াম beryllium, boron, carbon, nitrogen, oxygen, fluorine, neon, sodium, magnesium, aluminum, silicon, phosphorus, sulfur, chlorine, argon, potassium, and last one is calcium. এতিয়া স্টুডেন্টস প্ৰথমতে আমি এই পিৰিয়ডিক টেবুলখনৰ পিৰিয়ড আৰু গ্ৰুপৰ কথাবিলাক আমি ডিসকাস কৰিম যে পিৰিয়ড কাক কব গ্ৰুপ কাক কব ঠিক আছে তো ইয়াতে আমি কৈছিলো ইদিনাখন যে প্ৰতিটো ডটৰ তলতে এলিমেন্টস বিলাক কি কৰিব লাগিব পৰিব লাগিব যেনে আমাৰ এই ফাৰ্স্ট ডট আছিল আৰু প্ৰতিটো ডটৰ তলতে কি কৰিছে এলিমেন্টস বিলাক আমাৰ পৰিছে তো আমি যদি প্ৰতিটো ডটৰ তলত থকা আমি এলিমেন্টস বিলাকক এনেকৈ এৰেঞ্জ কৰিলো যে প্ৰতিটো ডটৰ তলত থকা যদি আমি এলিমেন্টস বিলাকক আমি এনেকৈ এটা বক্স বনাই ললো এই আমি কি কৰিলো প্ৰতিটো এলিমেন্টস ডটৰ তলত থকা এলিমেন্টছক বক্স কৰিলো এতিয়া মই যেটো বক্স কৰিছো এটো এটা ভাৰ্টিকেল বক্স কৰিছো এই ভাৰ্টিকেল বক্সত যি কেটা এলিমেন্টস থাকিব সেই এলিমেন্টস কেটা কম আমি গ্ৰুপ ঠিক আছে এই যেটো আমাৰ ভাৰ্টিকেল আমাৰ বক্স থাকিব ভাৰ্টিকেল বক্স এটো আমাৰ ভাৰ্টিকেল বক্স থাকিব ইয়াক আমি কম গ্ৰুপ বুলি ভাৰ্টিকেল বক্সত থকাটো আমি কম গ্ৰুপ আকৌ এতিয়া মনত থাকিব এটো আমাৰ এটা ফাৰ্স্ট গ্ৰুপ এইটো আমাৰ সেকেন্ড গ্ৰুপ এইটো আমাৰ থাৰ্ড গ্ৰুপ এইটো ফোৰ্থ এইটো ফিফথ এনেকৈ আমাৰ গটেকিটা একৰ্ডিং টু আমাৰ যিখন পিৰিয়ডিক টেবুল হৈছে সেই পিৰিয়ডিক টেবুল ওয়াইজ আমি এনেকৈ গ্ৰুপ বিলাক বনাব পাৰিম মনত থাকিব যেটো ভাৰ্টিকেল বক্স আছে অৰ্থাৎ থিয় হৈ আছে বক্সটো হেতুক আমি কম গ্ৰুপ ঠিক আছে তো এতিয়া স্টুডেন্টস আমি আকৌ এটা কৰিব পাৰো যে আমাৰ যিকিটা ফাৰ্স্ট লাইন আছিল ডটৰ এইটো এটা ফাৰ্স্ট লাইন এইটো সেকেন্ড লাইন ডটৰ এইটো থাৰ্ড লাইন আৰু এইটো হৈছে ফোৰ্থ লাইন তো আমি কি কৰিব পাৰো এনেকৈ এটা বক্স বনাব পাৰো নেক্সট আমি এনেকৈ এটা বক্স বনাব পাৰো নেক্সট আমি এনেকৈ এটা বক্স বনাব পাৰো আৰু লাষ্ট ওয়ান এইটো আমাৰ এটা বক্স কিন্তু এইবাৰ বক্সটো হৈছে আমাৰ এনেকৈ হৰাইজন্টেল বক্স মনত থাকিব এইবাৰ বক্সটো কেনেকুৱা হৈছে হৰাইজন্টেল হৈছে অৰ্থাৎ যেটো বক্স থিয় হৈ গৈছিল সেই বক্সটো এতিয়া পথালিকৈ আমি সজাইছো এই পথালিকৈ সজোৱা বক্সটো কম আমি হৰাইজন্টেল বক্স আৰু এই হৰাইজন্টেল বক্সটোকে কম আমি পিৰিয়ড মনত থাকিব এই হৰাইজন্টেল বক্সটোক আমি কি বুলি কম পিৰিয়ড বুলি কম তো স্টুডেন্টস তোমালোকৰ কনফিউজন বিলাক ক্লিয়াৰ কৰি লবা যে যেটো আমাৰ ভাৰ্টিকেল বক্স থাকিব অৰ্থাৎ থিয় হৈ থাকিব এনেকৈ সেইবিলাকক আমি কম গ্ৰুপ
মনত থাকিব এই সকলো বিলাকক আমি কি বুলি কম গ্ৰুপ বুলি কম যেনে ফাৰ্স্ট গ্ৰুপত আহিব আমাৰ লিথিয়াম সোডিয়াম পটাছিয়াম সেকেন্ড গ্ৰুপত আহিব বেৰিলিয়াম মেগনেছিয়াম ক্যালসিয়াম এতিয়া হাইড্ৰোজেন কিয় ফাৰ্স্ট গ্ৰুপত নাহে আমি হাইড্ৰোজেনক কিয় বেলেগ কৰি ৰাখিছো এইটো আমি লেটাৰ ক্লাছত ডিসকাশন কৰিম ঠিক আছে এতিয়া আমি মেণ্ডেলিভছ পিৰিয়ডিক টেবুলৰ ক্লাসিফিকেশন বিলাক কৰিম তেতিয়া আমি এটো ডিসকাশন কৰি লম আৰু যেটো আমাৰ হৰাইজন্টেল বক্স থাকিব এই বক্সটো হৰাইজন্টেল বক্স যেনে আমাৰ ফাৰ্স্ট পিৰিয়ডত পৰিব হাইড্ৰোজেন আৰু হিলিয়াম এটো আমাৰ ফাৰ্স্ট পিৰিয়ড এটো আমাৰ হৰাইজন্টেল বক্স আৰু এটো আমাৰ ফাৰ্স্ট পিৰিয়ডত থাকিব আমাৰ হাইড্ৰোজেন এন্ড হিলিয়াম সেকেন্ড পিৰিয়ডত থাকিব লিথিয়াম বেৰিলিয়াম বৰন কাৰ্বন নাইট্ৰোজেন অক্সিজেন ফ্লুৰিন নিয়ন থাৰ্ড পিৰিয়ডত থাকিব সোডিয়াম মেগনেছিয়াম এলুমিনিয়াম সিলিকন ফসফৰাছ সালফাৰ ক্লোৰিন আৰ্গন আৰু লাষ্ট পিৰিয়ডত থাকিব পটাছিয়াম এন্ড ক্যালসিয়াম ইয়াৰ মাজত বহুত আমাৰ এলিমেন্টস আছিল স্কেন্ডিয়াম টাইটেনিয়াম ভেনাডিয়াম এইবিলাক আছিল সেইবিলাকৰ বিষয় তোমালোকক নালাগে সেইবিলাক আমাৰ ট্ৰানজিশন মেটেলস সেইবিলাক তোমালোকে হায়াৰ সেকেন্ডাৰীত পঢ়িবলৈ পাবা তো আমাক এইখিনি লাগিব এইখিনি এইটো পিৰিয়ডিক এৰেঞ্জমেন্টৰ পৰা কোৱেশ্চন বিলাক আহিব যেতিয়া আমি চেপ্টাৰছ টু শেষ হোৱাৰ পিছত কোৱেশ্চন খিনি ডিসকাশন কৰিম তেতিয়া তোমালোকে গম পাবা যে এইখন এৰেঞ্জমেন্ট কিমান ইম্পৰ্টেন্ট হয় আৰু কিমান ইউজফুল হয় তোমালোকৰ কাৰণে ঠিক আছে তো এতিয়া আমি গ্ৰুপত কেনেকৈ পিৰিয়ডত মই আগতে কৈছো পিৰিয়ডত ইলেক্ট্ৰনিক কনফিগাৰেশনটো ইউজ নহব কিন্তু গ্ৰুপত আমি কি কৰিব পাৰো এই সকলো বিলাক এলিমেন্টছৰে আমি ইলেক্ট্ৰনিক কনফিগাৰেশন আমি উলিয়াই চাম ফাৰ্স্ট আমি ফাৰ্স্ট গ্ৰুপৰ ইলেক্ট্ৰনিক কনফিগাৰেশন উলিয়াই চাম তো তোমালোকে ফাৰ্স্ট আৰু সেকেন্ড গ্ৰুপৰ एग्जांपल দিলে সোনকালে বুজি পাবা তো এইখিনি মই অলপ ইউজ কৰি দিও স্টুডেন্টস গ্ৰুপ বিলাক আমি যেতিয়া গ্ৰুপ বিলাক বনাম তেতিয়া আমি এনেই লিথিয়াম সোডিয়াম যেনে আমাৰ ফাৰ্স্ট গ্ৰুপটোত পৰিছে লিথিয়াম সোডিয়াম পটাছিয়াম আমি বেৰিলিয়ামক ফাৰ্স্ট গ্ৰুপত কিয় নিদিলো মেগনেছিয়ামক আমি ইয়াতে কিয় নিদিলো সোডিয়ামক আমি ইয়াতে কিয় নিদিলো সেই সকলো বিলাক আমি এতিয়া ইলেক্ট্ৰনিক কনফিগাৰেশনৰ দ্বাৰা ডিসকাস কৰিম তো ফাৰ্স্ট আমি লিথিয়ামৰ ইলেক্ট্ৰনিক কনফিগাৰেশন উলিয়াই লম ঠিক আছে তো লিথিয়ামৰ এটমিক নাম্বাৰ আছে আমাৰ 3 তো কে এলিমেন্ট এৰেঞ্জমেন্ট মডেল কিমান হ'ব 21 নেক্সট সোডিয়ামৰ কিমান আছিল আমাৰ 11 আগৰ ক্লাছত মই উলিয়াই দিছো দুয়োটা এলিমেন্টছৰে কিমান হ'ব 281 নেক্সট আমাৰ কি আছিল পটাছিয়ামৰ মই উলিয়াই দিছো কিমান হ'ব পটাছিয়ামৰ আছিল আমাৰ 19 2881 তো ইয়াতে আমি 9 দিব পাৰো কিন্তু অ্যাকৰ্ডিং টু ভ্যালেন্সিয়েল ৰুল আমি কি ৰাখিব লাগিব 8 ৰাখিব লাগিব আৰু এটা ইলেক্ট্ৰন আমি নেক্সট সেলটো দি দিব লাগিব যদি তোমালোকে বুজি পোৱা নাই মোৰ ইলেক্ট্ৰনিক কনফিগাৰেশন পাৰ্ট 1 ভিডিওটোত সকলোখিনি ডিটেইল এক্সপ্লেনেশন কৰা আছে তোমালোকে তাৰ পৰা চাই লবা মই ডেসক্ৰিপচনত লিংকটো দি দিম তো এতিয়া আমি কি দেখিবলো যে লিথিয়ামৰ ক্ষেত্ৰত ভ্যালেন্সিয়েল হৈ গল আমাৰ L তো ইয়াৰ ক্ষেত্ৰত কি আছে আমাৰ ইলেক্ট্ৰন লাষ্ট ইলেক্ট্ৰন কিমান আছে 1 অৰ্থাৎ ভ্যালেন্সিয়েল ইলেক্ট্ৰন কিমান আছে 1 নেক্সট সোডিয়ামৰ ভ্যালেন্সিয়েল কি হল m হল আৰু ইয়াত ইলেক্ট্ৰন কিমান আছে 1 অৰ্থাৎ সোডিয়ামটো কি আছে আমাৰ ভ্যালেন্সিয়েল ইলেক্ট্ৰন 1 এ আছে ঠিক আছে নেক্সট পটাছিয়ামৰ ভ্যালেন্সিয়েল কিমান n আৰু ইয়াতেও কি আছে আমাৰ 1 এ আছে ইলেক্ট্ৰন এতিয়া জিবিলাক এলিমেন্টছ যেতিয়া আমি গ্ৰুপ এৰেঞ্জ কৰিম তেতিয়া আমি এটা কথা মনত ৰাখিব লাগিব যে এই জি তিনিটা আমাৰ ফাৰ্স্ট গ্ৰুপত এলিমেন্টছ আমি পুট কৰিছো লিথিয়াম সোডিয়াম পটাছিয়াম এই তিনিওটাৰে প্ৰপাৰ্টিজ বিলাক সেম হ'ব লাগিব যেনে আমাৰ লিথিয়ামে যদি আমাৰ সাপোজ আমি কেমিক্যাল প্ৰপাৰ্টিজৰ एग्जांपलটো ললো আমাৰ লিথিয়ামক যেতিয়া আমি অক্সিজেনৰ সৈতে ৰিএকচন কৰিম তেতিয়া লিথিয়ামে কেনেকুৱা মলিকুলাৰ ফৰ্মুলা গঠন কৰিব হেতু আমি চাব লাগিব সোডিয়ামে কেনেকুৱা গঠন কৰিব পটাছিয়ামে কেনেকুৱা গঠন কৰিব মানে ক'ব লাগিব যে এটা গ্ৰুপত যদি আমি এই তিনিটা এলিমেন্টস দিছো তেতিয়া হলে ইহতৰ প্ৰপাৰ্টিজ বিলাক সেম হ'ব লাগিব আৰু প্ৰপাৰ্টিজ বিলাক তেতিয়াহে সেম হ'ব যেতিয়া ভ্যালেন্সিয়েল ইলেক্ট্ৰন কি হয় সেম হয় ঠিক আছে স্টুডেন্টস এতিয়া আমি এটা কি কৰিম যে एग्जांपल লম লিথিয়ামে অক্সিজেনৰ লগত ৰিএকচন কৰিলে কেনেকুৱা মলিকুলাৰ ফৰ্মুলা ক্ৰিয়েট কৰিব তো আমি এটা एग्जांपल লম লিথিয়াম Li O2 অক্সিজেনৰ কি হ'ব O2 মাইনাস তো এতিয়া লিথিয়ামৰ এটা 1 আহিব ইয়াতে 2 আহিব এতিয়া দুয়োটাই কি কৰিব চাৰ্জ বিলাক ট্ৰান্সফাৰ কৰিব অক্সিজেনৰ চাৰ্জটো লিথিয়ামক দিব আৰু লিথিয়ামৰ যিটো চাৰ্জ আছে সেইটো অক্সিজেনক দিব তো ইয়াতে মলিকুলাৰ ফৰ্মুলা কি হ'ব Li2O
অৰ্থাৎ লিথিয়ামে এতিয়া অক্সিজেনৰ লগত বিক্ৰিয়া কৰে বা ৰিয়েকচন কৰে তেতিয়া মলিকুলাৰ ফৰ্মুলা ক্ৰিয়েট কৰে Li2O এতিয়া লিথিয়ামৰ তলত আমি কি দিছো সোডিয়ামক দিছো পটাছিয়ামক দিছো তো যেহেতু এই তিনিটা এটা গ্ৰুপতে আছে গতিকে সোডিয়ামেও সেম মলিকুলাৰ ফৰ্মুলা ক্ৰিয়েট কৰিব লাগিব পটাছিয়ামেও সেম মলিকুলাৰ ফৰ্মুলা ক্ৰিয়েট কৰিব লাগিব তো আমি এটো চাই লম তো সোডিয়ামৰ এতিয়া কেনেকুৱা সোডিয়ামৰ চাৰ্জ কিমান সোডিয়ামৰ তো সোডিয়ামৰ চাৰ্জ +1 তো সোডিয়ামৰ প্লাস হলে ইয়াতে কি হ'ব আমাৰ 1 আহিব অক্সিজেনৰ সেম থাকিব 2 তো সোডিয়ামেও কেনেকুৱা মলিকুলাৰ ফৰ্মুলা গঠন কৰিব Na2O দেখা পালো আমি যে লিথিয়ামে যেনেকুৱা মলিকুলাৰ ফৰ্মুলা অৰ্থাৎ অক্সাইড ক্ৰিয়েট কৰিছে হেনেকৈ সোডিয়ামেও সেম অক্সাইডে ক্ৰিয়েট কৰিছে এতিয়া যদি আমি পটাছিয়ামক চাও K+O2- তো ইয়াতে 1 এতে 2 আহিব যেতিয়া আমি ইয়াত মাল্টিপ্লিকেশন মানে চাৰ্জ বিলাক ট্ৰান্সফাৰ কৰি দিম তেতিয়া কি হ'ব ইয়াতে K2O অৰ্থাৎ পটাছিয়ামেও সেম মলিকুলাৰ ফৰ্মুলা ক্ৰিয়েট কৰিছে অৰ্থাৎ যদি এলিমেন্টস বিলাকৰ আমি কি গম পালো যে যদি এলিমেন্টস বিলাকৰ ভ্যালেন্সিয়েল ইলেক্ট্ৰন বিলাক সেম হয় তেতিয়া আমি দেখা পাইছো প্ৰতিটোৰে চাৰ্জ বিলাক কি হ'ব সেম হ'ব যেনে লিথিয়ামৰ Li+ হৈছে সোডিয়ামৰ প্লাস হৈছে পটাছিয়ামৰ প্লাস হৈছে এতিয়া এই চাৰ্জ বিলাককে কম আমি ভ্যালেন্সি যদি তোমালোকে ভ্যালেন্সিৰ বিষয়ে সম্পূৰ্ণ মানে ক্লাৰিফিকেশন নাই তেতিয়া হলে মোৰ ক্লাস 9 অৰ কেমিষ্ট্ৰি পাৰ্টত ভ্যালেন্সি কেনেকৈ উলিয়াব লাগে সেই পাৰ্টটো দিয়া আছে তোমালোকে তাৰ পৰা চাই লবা তো আমি দেখা পালো যে এই প্ৰতিটো এলিমেন্টছৰে কেমিক্যাল প্ৰপাৰ্টিজ অৰ্থাৎ অক্সিজেনৰ লগত ৰিয়েকচন কৰিলে সিহঁতৰ প্ৰপাৰ্টিজ বিলাক সেম হয় তো এতিয়া আমি নেক্সট উলিয়াই লম যে সেকেন্ড গ্ৰুপৰ আমি ইলেক্ট্ৰনিক কনফিগাৰেশন বিলাক উলিয়াই লম তো সেকেন্ড গ্ৰুপৰ ইলেক্ট্ৰনিক আমি সেকেন্ড গ্ৰুপটো চাই লম যে সেকেন্ড গ্ৰুপত বেৰিলিয়াম আছে মেগনেছিয়াম আছে ক্যালসিয়াম আছে এই তিনিটা এলিমেন্টছৰ আমি কেমিক্যাল প্ৰপাৰ্টিজ বিলাক চাই লম কাৰণ কিয় যদি এটা গ্ৰুপত সিহঁতে থাকে এটা গ্ৰুপত থাকে তেতিয়া হলে প্ৰতিটোৰে প্ৰপাৰ্টিজ বিলাক কি হ'ব লাগিব সেম হ'ব লাগিব তো ফাৰ্স্ট আমি বেৰিলিয়াম কিমান নম্বৰত আছে ষ্টুডেন্ট হাইড্ৰোজেন হিলিয়াম লিথিয়াম বেৰিলিয়াম তো ইহঁতৰ এটমিক নাম্বাৰ 4 টো নাম্বাৰ অফ ইলেক্ট্ৰন 4 হ'ব তো আমি কে ইয়াক দি দিম 2 এলত দি দিম আমি 2 ঠিক আছে এটো আমাৰ L সেল এনেকৈ আমাৰ আছে মেগনেছিয়ামৰ আছে 12 তো নাম্বাৰ অফ ইলেক্ট্ৰন 12 2 8 2 নেক্সট আহিব আমাৰ ক্যালসিয়ামৰ হ'ব আমাৰ 20 তো এটো হ'ব 2 8 8 2 that means আমি এইবাৰো দেখা পালো যে বেৰিলিয়ামৰ যেটো ভ্যালেন্সিয়েল L আছে তাত দুটা ইলেক্ট্ৰনছ আছে মেগনেছিয়ামৰ ভ্যালেন্সিয়েল M দুটা আছে আৰু ক্যালসিয়ামৰ N ভ্যালেন্সিয়েলত কিমান আছে দুটা ইলেক্ট্ৰন আছে অৰ্থাৎ এই তিনিটা এলিমেন্টছৰে কি হয় ভ্যালেন্সিয়েল ইলেক্ট্ৰন সেম যদি ভ্যালেন্সিয়েল ইলেক্ট্ৰন সেম হয় ভ্যালেন্সি কি হ'ব সেম হ'ব অৰ্থাৎ ভ্যালেন্সি কিমান হ'ব 2 অৰ্থাৎ এইবাৰ আমি যদি বেৰিলিয়ামক অক্সিজেনৰ সৈতে ৰিয়েকচন কৰাও তেতিয়া হলে বেৰিলিয়ামে কেনেকুৱা মলিকুলাৰ ফৰ্মুলা বা অক্সাইড ফৰ্মেশন কৰিব হেতু আমি চাই লম তো বেৰিলিয়ামৰ কি হ'ব আমাৰ 2+ আৰু অক্সাইডৰ কি হ'ব 2- that means বেৰিলিয়ামৰ তলত 2 আহিব অক্সিজেনৰ তলত 2 আহিব এতিয়া চাৰ্জ বিলাক ট্ৰান্সফাৰ হ'ব তো ইয়াতে কি হ'ব আমাৰ Be2O2 যেহেতু দুয়োটাতে একেই আমাৰ 2 আছে গতিকে 2 বিলাক কি হ'ব কেনসেল হ'ব তো মলিকুলাৰ ফৰ্মুলা হ'ব BeO মনত থাকিব ষ্টুডেন্টস BeO তো বেৰিলিয়ামে অক্সাইডৰ লগত ৰিয়েকচন কৰি বা অক্সিজেনৰ লগত ৰিয়েকচন কৰি অক্সাইড ফৰ্মেশন কৰিলে কি BeO তো হেনেকৈ মেগনেছিয়ামক যদি আমি ইয়াত দি দিও মেগনেছিয়ামৰ ভ্যালেন্সিয়েল ইলেক্ট্ৰন 2 গতিকে মেগনেছিয়ামৰ চাৰ্জ কিমান হ'ব 2+ তো মেগনেছিয়ামে কি কৰিব সেম মলিকুলাৰ ফৰ্মুলা ক্ৰিয়েট কৰিব তো ইয়াতে হ'ব আমাৰ MgO গতিকে আমি দেখা পালো যে গোটেইটা এলিমেন্ট যদি এটা এলিমেন্টস এটা গ্ৰুপত থাকে তেতিয়া হলে এই গ্ৰুপত যে তিনিটা এলিমেন্টস আছে এই তিনিটা এলিমেন্টছৰে প্ৰপাৰ্টিজ বিলাক সেম হ'ব আৰু প্ৰপাৰ্টিজ বিলাক সেম হলেহে আমি এটা গ্ৰুপত পুট কৰিব পাৰিম সেইভাবে প্ৰথমতে যে মই কৈছিলো বেৰিলিয়ামক আমি কিয় ফাৰ্স্ট গ্ৰুপত দিব নোৱাৰো বেৰিলিয়ামৰ ভ্যালেন্সিয়েল ইলেক্ট্ৰন আছিল আমাৰ 2 আৰু ফাৰ্স্ট যেটো গ্ৰুপ আছিল সেই ফাৰ্স্ট গ্ৰুপৰ ভ্যালেন্সিয়েল ইলেক্ট্ৰন আছিল আমাৰ 1 সেইভাবে আমি বেৰিলিয়ামক আমি ফাৰ্স্ট গ্ৰুপত পুট কৰিব নোৱাৰো হেনেকৈ মেগনেছিয়ামকো নোৱাৰো আমি বা সোডিয়ামক আমি বেৰিলিয়ামৰ গ্ৰুপটোত আমি দিব নোৱাৰো
তো ক্লিয়াৰ হৈ গ'ল এতিয়া আমি ডিসকাশন কৰিম পিৰিয়ড ঠিক আছে গ্ৰুপত মনত থাকিব যে গ্ৰুপ যদি আমি বনাব লাগে তেতিয়াহে গ্ৰুপ বনাব পাৰিম যদি এই হিহতৰ কি হয় আমাৰ ইলেক্ট্ৰনিক কনফিগাৰেশনত ভ্যালেন্স সেল ইলেক্ট্ৰনটো সেম হয় ঠিক আছে মনত থাকিব ঠিক আছে এতিয়া আমি ডিসকাশন কৰিম পিৰিয়ড তো স্টুডেন্টস এতিয়া আমি পিৰিয়ড বিলাকৰ বিষয়ে আলোচনা কৰিম মই ইয়াত মেইনলি দুটা পিৰিয়ড চে লৈছো আটাইখিনি পিৰিয়ডস গোটেইবিলাক লিখিলেও হয়তো ভিডিওটো বহুত দীঘল হৈ যাব যাৰ বাবে আমি ফাৰ্স্ট আৰু সেকেন্ড পিৰিয়ডটো লৈছো এতিয়া ফাৰ্স্ট আৰু সেকেন্ড পিৰিয়ডত আমি প্ৰতিটো এলিমেন্টছৰে ইলেক্ট্ৰনিক কনফিগাৰেশন উলিয়াম আৰু উলিয়াই আমি চাম যে ইয়াত কিয় ইলেক্ট্ৰনিক কনফিগাৰেশনটো গ্ৰুপৰ দৰে ইউজফুল নহয় ঠিক আছে তো তোমালোকে ভালকৈ বুজি লবা কাৰণ কিয় যে ইলেক্ট্ৰনিক কনফিগাৰেশনত মই ইমান গুৰুত্ব তোমালোকক কিয় দিব দিছো যে তোমালোকে কেতিয়াবা কেনেকুৱা হ'ব এক্সামত যে এনেকুৱা কোৱেশ্চন আহিব যিবিলাক এলিমেন্টছৰ এৰেঞ্জ কৰিব দিয়া থাকিব কিন্তু সেই এলিমেন্টছ বিলাকৰ কোনটো প্ৰপাৰ্টি ইউজ হ'ব কেনেকৈ তোমালোকে সেই এৰেঞ্জমেন্ট কৰিব পাৰিবা বা কোৱেশ্চনটো কেনেকৈ সলভ কৰিবা সেই সকলোবিলাক তোমালোকৰ কোৱেশ্চনৰে বা কনফিউজনৰে এনসাৰ পাবা ইলেক্ট্ৰনিক কনফিগাৰেশন তোমালোকে গৈ যা ফাৰ্স্ট গৈ এক্সামত পিৰিয়ডিক টেবুলখন বনাই লবা আৰু লগতে ঘৰত ইলেক্ট্ৰনিক কনফিগাৰেশনটো ইমান প্ৰেক্টিস কৰিবা যাতে তোমালোকৰ মনত থাকি যায় ঠিক আছে কাৰণ সকলোবিলাক এলিমেন্টছৰে যিবিলাক প্ৰপাৰ্টিজ আছে সেই সকলোবিলাক প্ৰপাৰ্টিজ লুকাই থাকিব ইলেক্ট্ৰনিক কনফিগাৰেশন আৰু যেতিয়া তোমালোকে দুটা এলিমেন্টছৰ ইলেক্ট্ৰনিক কনফিগাৰেশন উলিয়াই হিহতক কম্পেয়াৰ কৰিবা তেতিয়া তোমালোকে সেই এলিমেন্টছৰ এনসাৰ বিলাক পাই যাবা ঠিক আছে তো আমি ফাৰ্স্ট পিৰিয়ডটো লম আমি যে ইয়াত কি আছে হাইড্ৰোজেন তো আমি KLMN লিখি লম KLMN তো ফাৰ্স্ট পিৰিয়ডৰ ক্ষেত্ৰত আমি হাইড্ৰোজেনৰ ইলেক্ট্ৰন 1 তো 1 হ'ব হিলিয়ামৰ কিমান আছে 2 তো ইয়াতে কি হ'ব 2 গতিকে ভ্যালেন্স সেল ইলেক্ট্ৰন আমি দুয়োটাৰে ক্ষেত্ৰত k ঠিক আছে কিন্তু হিলিয়ামৰ যেটো ভ্যালেন্স সেল ইলেক্ট্ৰন আছে ভ্যালেন্স সেল সেম হিলিয়াম হাইড্ৰোজেনৰ ক্ষেত্ৰতো ভ্যালেন্স সেল k হিলিয়ামৰ ক্ষেত্ৰতো k কিন্তু যেটো এমাউন্ট অফ ইলেক্ট্ৰন আছে ভ্যালেন্স সেলৰ সেইটো বেলেগ বেলেগ হয় যেনে হাইড্ৰোজেনৰ 1 হিলিয়ামৰ 2 দ্যাট মিন্স যদি ভ্যালেন্স সেল ইলেক্ট্ৰন বিলাক বেলেগ বেলেগ হয় সিহঁতৰ প্ৰপাৰ্টিজ বিলাক কি হ'ব বেলেগ বেলেগ হ'ব এতিয়া ইয়াতে আমাৰ ভেৰিয়াস প্ৰপাৰ্টিজ আছে যেনে আমি পিৰিয়ডৰ ক্ষেত্ৰত কেনেকৈ ভেৰিয়েশন হ'ব কি কি প্ৰপাৰ্টিজ আহিব গ্ৰুপৰ ক্ষেত্ৰত কেনেকৈ প্ৰপাৰ্টিজ আহিব বা কি কি প্ৰপাৰ্টিজ আহিব সেইবিলাক আমি নেক্সট ভিডিঅ'ত আমি ডিসকাস কৰিম কিন্তু আজি ইলেক্ট্ৰনিক কনফিগাৰেশনটো ইউজ কেনেকৈ হয় আমি সেইটো শিকি লম ঠিক আছে বাকি তোমালোকে একো বৰ্তমান মনত নানিবা তো ইয়াতে আমি নেক্সট এবাৰ এই সেকেন্ড পিৰিয়ডটো লম যেনে লিথিয়ামৰ কিমান হ'ব 3 তোমাৰ ফাৰ্স্ট পিৰিয়ড গ'ল লিথিয়ামৰ কিমান হ'ব 3 তো 2 1 হ'ব নেক্সট বেৰিলিয়ামৰ কিমান হ'ব 4 দ্যাট মিন্স কিমান হ'ব 2 2 নেক্সট বৰনৰ কিমান হ'ব আমাৰ 5 নেক্সট কিমান হ'ব 2 3 নেক্সট কাৰ্বনৰ কিমান হ'ব আমাৰ 6 নেক্সট কিমান হ'ব ইয়াতে 2 4 মানে আমি ইমান ইয়াৰ পৰা যিমানে উলিয়াই গৈ থাকিম ইমানে কি হ'ব আমি দেখা পাম যে ভ্যালেন্স সেলৰ ইলেক্ট্ৰন বিলাক 1 বাই 1 ইনক্ৰিজ হ'ব অৰ্থাৎ আমি দেখা পাম পিৰিয়ডৰ ক্ষেত্ৰত ভ্যালেন্স সেল ইলেক্ট্ৰন কোনো এটমছৰে বা এলিমেন্টছৰে সেম নহয় যাৰ বাবে সিহঁতৰ প্ৰপাৰ্টিজ বিলাক কি নহব সেম নহব আৰু সেইভাবে পিৰিয়ডৰ ক্ষেত্ৰত ইলেক্ট্ৰনিক কনফিগাৰেশনটো গ্ৰুপৰ নিচিনাকৈ ইউজফুল নহয় ঠিক আছে গতিকে স্টুডেন্টস আজি ভিডিওটো আমি ইয়াতে শেষ কৰিম গতিকে নেক্সট ভিডিওটো পুনৰ আমি এনেকুৱাকৈ এটা ইম্পৰ্টেন্ট টপিক লৈ আহিম তোমালোকে ঘৰত পঢ়িবলৈ নিদিবা ইলেক্ট্ৰনিক কনফিগাৰেশনটো ভালকৈ ক্লিয়াৰ কৰি লবা আকৌ মই কৈছো তোমালোকক যে ভ্যালেন্সি জানিবই লাগিব ভ্যালেন্সিটো মোস্ট ইম্পৰ্টেন্ট যদিও তোমালোকক ক্লাস 10 ত নালাগে 9 ত লাগিছিল কিন্তু তোমালোকৰ ভ্যালেন্সি ক্লিয়াৰ হ'বই লাগিব যদি তোমালোকৰ ভ্যালেন্সি কনফিউজন আছে তো ভিডিওটো ডেসক্ৰিপচনত মই লিংকটো দি দিম ক্লাস 9 ৰ প্লেলিষ্ট ক্লাস 9 ৰ কেমিষ্ট্ৰি পাৰ্টত তোমালোকে ভ্যালেন্সি ভিডিওটো পাই যাবা তো তাৰ পৰা কনসেপ্টখিনি ক্লিয়াৰ কৰি লবা তো আজি কাৰণে বাই বাই